নমস্কার আপুনি সাবলে আৰম্ভ কৰিছে ইভিনিং হেডলাইনস মই কৃপাঞ্চল প্ৰাসমংখে সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিৰুদ্ধে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে অব্যাহত আছে প্ৰতিবাদী কাৰ্যসূচী কিছু সময়ৰ পূৰ্বে আমি আপোনাক লক্ষীমপুৰৰ দেখুৱাইছিলোঁ এইবাৰ আমি শিৱসাগৰৰ দেখুৱাম পৰৱৰ্তী সময়ত আমি লক্ষীমপুৰৰ পৰিৱেশ আপোনাক দেখুৱাম সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাত শিৱসাগৰ জিলাৰ সমষ্টি কৰ্তনৰ বিৰোধিতাৰে শিৱসাগৰৰ দলমুখ চাৰিআলিত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে এই ধৰণে তেওঁলোকে প্ৰতিকৃতি দাহ কৰিছে আৰু প্ৰতিকৃতি দাহ কৰাৰ আপোনাক দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ এই মুহূৰ্তত খসড়ার প্রতিলিপি দাহ করেছে প্রতিবাদ সাব্যস্ত করেছে উজনি অসম সমষ্টি সুরক্ষা সমিতিয়ে সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিৰুদ্ধে সাব্যস্ত করেছে এনে ধরনের প্রতিবাদ আর শিবসাগরত এক উত্তপ্ত পরিস্থিতির সৃষ্টি হওয়ার অর্ধেকাংশ আপনার দেখাবলে চেষ্টা করছো প্রতিবাদস্থলীত উপস্থিত হয়েছে আরক্ষী আর হতাহতে লিপ্ত হয়েছে প্রতিবাদকারী সকলের সঙ্গে কারণ প্রতিবাদকারীসলক সম্মান করবলে সক্ষম হওয়া না প্রথম পর্যায়ত কোনো কারণতে আমগুড়ি সমষ্টি কর্তন করবলে দিয়া নহব বলে হুঙ্কার দিয়েছে প্রতিবাদী জনতায় আর তেওঁলোকৰ সেই ক্ষোভৰ বহিঃপ্ৰকাশ আর তেওঁলোকৰ দাবী তেওঁলোকৰ প্রতিক্রিয়া লবলৈ শিৱসাগৰৰ সাংবাদিক প্রদীপ গগৈ তাত উপস্থিত হৈছিল আমি প্রদীপ গগৈৰ জৰিয়তে চাবলৈ বিচাৰিম শেহতীয়া পৰিস্থিতিৰ বিষয়ে সামগ্রিক পৰিৱেশৰ বিষয়ে জানিম হয় শিৱসাগৰ জিলাৰ এটা সমষ্টি বিলুপ্তিকৰণৰ বিৰুদ্ধে আজি শিৱসাগৰত উজনি অসম সমষ্টি সুৰক্ষা সমিতিৰ উদ্যোগত ব্যাপক প্ৰতিবাদ সাব্যস্ত কৰা হৈছে ইয়াত বহু সংখ্যক দল সংগঠনে লগ লাগি এই উজনি অসম সমষ্টি সুৰক্ষা সমিতি গঠন কৰিছিলে আৰু এই সমিতিৰ উদ্যোগত শিৱসাগৰৰ দলমুখ চাৰিআলিত ইয়াত দেখিছে প্ৰতিবাদ আৰক্ষী প্ৰতিবাদকাৰীয়ে ইয়াত হতাহতি হৈছে এয়া আৰক্ষী আৰু প্ৰতিবাদকাৰীয়ে হতাহতি হৈছে ইয়াত কোনো কাৰণতে শিৱসাগৰ জিলাৰ পৰা এটা সমষ্টি বিলুপ্তিকৰণ কৰি দিবলৈ দিয়া নহ'ব বুলি হুংকাৰ দিছে ইয়াৰ দেখিছে ইয়াৰ আহোম সেনাৰ কেন্দ্ৰীয় সভাপতি আছে তেওঁৰ পৰা ভাষ্য ল'ম গণতান্ত্ৰিক প্ৰতিবাদ কৰিছোঁ যদি এই প্ৰতিবাদ মানি নলয় যদি প্ৰশাসন ব্যৱস্থাৰে কিবা কৰিবলৈ হয় প্ৰয়োজন হ'লে শিৱসাগৰ বন্ধ ঘোষণা কৰিম আমি কৈছো যদি এই প্ৰতিবাদৰ যদি নোৎসাত কৰিবলৈ হয় বন্ধ কৰিবলৈ হয় আৰু আজি তাৰিখত এই অনুষ্ঠানটোৰ যোগেদি আমি ক'ব বিচাৰিছো যে মুখ্যমন্ত্ৰী ডাঙৰীয়াক তেওঁলোকৰ লগত যিসকল খিলঞ্জীয়া মদন আছে সেই মদনক লৈ পিনি ৰাজ্য দখল কৰিব নোৱাৰে আজি এই ৰাজপথত অসমৰ খিলঞ্জীয়া লাচিত বাবুখন জাগি উঠিছে আৰু লাচিত বাবুখনৰ ইতিহাস জানে তেওঁলোকে লাচিত বাবুখনৰ ইতিহাস জানে লাচিত নামিছে এয়া দেখিছে আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ মাজত এয়া হতাহতি হৈছে এয়া হৈছে শিৱসাগৰত দলমুখ চাৰিআলিত এক উত্তপ্ত পৰিস্থিতিয়ে বিৰাজ কৰিছে এয়া সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাৰ প্ৰতিলিপি দাহৰ সময়তে এই ধৰণে এক উত্তপ্ত পৰিস্থিতি বিৰাজ কৰিছে এয়া হিমন্ত বিশ্বক আমি হুঁচিয়া কৰিব বিচাৰিছো শিৱসাগৰ বাসীয়ে হিমন্ত বিশ্ব শৰ্মা অসমৰ প্ৰতিখন প্ৰতিমাহে অসমখন তেওঁ যি মন যায় তাকে কৰিবলৈ আজি সমষ্টিবাসী ৰাইজে আৱেগিক আছে আৱেগ জড়িত হৈ আছে তেওঁলোকে মাত্ৰ ক্ষমতাৰ লোভত সমষ্টি কটন কৰাটো আমি কেতিয়াও নামানো অনাগত দিনতো নামানো বিজেপি চৰকাৰ ক্ষমতা বাৰ বাৰ হবই লাগিব আচলতে ব্যাপক প্ৰতিবাদ সাব্যস্ত কৰিছে শিৱসাগৰ জিলাৰ আমগুৰি সমষ্টি বিলুপ্তিকৰণৰ যি প্ৰস্তাৱ ৰখা হৈছে তাৰ বিৰুদ্ধে এই ধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে মই